Hello friends, welcome back to my channel BORUAH and from Moran. মই মৰানলে আপোনালোকক লৈ আহিছো মৰান নতুন নগৰলৈ লৈ আহিছো আৰু জি হকলে আজি মোৰ চেনেলটোলে প্ৰথম আহিছে ব্লগটোলে প্ৰথম আহিছে তেওঁলোকে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্রাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শেয়ার কৰিব মই আপোনালোকক লৈ আহিছো মৰানৰ জন ব্যক্তিৰ ওচৰলৈ আৰু হে ব্যক্তিজনৰ ঘৰত মই বিহু বুলি এখা মাত লগাবলৈ আহিছো তেখেতক বহুত দিন লগ পোৱা নাই আৰু তেখেতৰ ওচৰলৈ আহোঁতে বহু কথা বতৰা হল কি হল হে কথাখিনিক আপোনালোকক ইয়াত মই শেয়ার কৰিম আহক এতিয়া আমি ভিডিওটো আৰম্ভ কৰোঁ আৰু মই তেখেতৰ পৰিচয়টো প্ৰথমতে দি লৈছোঁ তেখেত বিহু সুৰক্ষা সমিতি অসমৰ সাংস্কৃতিক সম্পাদক হাই আৰু মই তেখেতৰ লগত চিনাকি অলপ বেলেগ ধৰণে মই চিনা পৰিচয়টো কেনেকৈ হয় কৈ দিওঁ আৰু তেখেত বিহু সুৰক্ষা সমিতিৰ লগত জড়িত হৈ আছে এজন সাংস্কৃতিক কৰ্মী আৰু লগতে এজন তেওঁ খেলুৱৈ আপোনালোকক মই খেলুৱৈ কেনেকৈ হ'ল সেইটো অকণমান কৈ দিছোঁ ভাল লাগিব আৰু মই খেলুৱৈ হিচাপে তেখেতক চিনাকি আৰু তেখেত মানে কি মাষ্টাৰ্ছ এথলেটিক এছ'চিয়েশ্যনৰ যিখন এছ'চিয়েশ্যন আছে মৰাণ মাষ্টাৰ্ছ এথলেটিক এছ'চিয়েশ্যন তেখেতৰ তাৰ এজন খুব সুদক্ষ খেলুৱৈ আৰু তেনেকৈ আমি বহুতবাৰ গৈছোঁ অসম টীমতো প্ৰতিনিধিত্ব কৰিছোঁ আমি বেংগালোৰত খেলিছোঁ ইফালে মণিপুৰত খেলিছোঁ আৰু সেইসূত্ৰে মই তেওঁৰ লগত চিনাকি তেওঁ দৌৰ মাৰে আৰু মই মানে থ্ৰয়িং কৰোঁ আৰু সেইসূত্ৰে আমি থ্ৰয়িং কৰোঁ আৰু থ্ৰয়িং মানে শ্বটপুট আৰু হামাৰ থ্ৰ' কৰি আছোঁ আৰু এতিয়া দুবছৰ দিন আমাৰ কিয় খেল নাই লকডাউন হোৱাৰ পৰা খেলো হোৱা নাই খেলবিলাক পতা হোৱা নাই আমি জড়িত হোৱা নাই এতিয়া অহা বছৰলৈ জড়িত হ'ম কিন্তু এতিয়া আমাৰ যিটো সম্পৰ্ক আছিলে সম্পৰ্কটো আমাৰ এই যোৱা নাই আজি যিহেতু বিহুৰ বতৰ তেওঁৰ ওচৰলৈ আহিলোঁ আৰু আহি আৰু তেখেতৰ লগত যিহেতু সাংস্কৃতিক কৰ্মী হিচাপে মই তেখেতৰ লগত কিছু কথা পাতিম আৰু সেই কথাখিনিকে মই আপোনালোকৰ আগত এতিয়া শ্বেয়াৰ কৰিম আহকচোন আমি আৰম্ভ কৰোঁ তেখেতৰ পৰা কি জানিম আৰু তেখেতে কি ক'ব সেই কথাবিলাকে আপোনালোকৰ আগলৈ লৈ যাম গগৈদা নমস্কাৰ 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 আপোনাৰ ঘৰলৈ আহিলোঁ খুব ভাল লাগিল আৰু আপুনি আজি বিহুত জড়িত হৈ আছে একদম দেখিছে আপুনি একদম পাকৰি চাকৰি মাৰি মেলি একদম পূৰা বিহুৱা হয়নে আচ্ছা মই আপোনাক প্ৰথমতে বিহু নামৰ কলিয়েতে আৰম্ভ কওকচোন ভাল লাগিব ৰাইজে শুনি ভাল পাব আপুনি এজন বিহুৱা কওক আজি বিহু বিহু কালি বিহু বিহু ও নাহৰ ফুল ফুলি বৰৈ বতৰ ঐ কেতেকী চৰায়ে ও কাটে সৰু হাই ও মৰুৱা কাঠৰে যত ধন্যবাদ ধন্যবাদ আৰু এটা কথা আছে মই দেখুৱাম এতিয়া আপুনি তেখেতৰ আচলতে কি হয় হুঁচৰিত কাঁহি ঘূৰোৱা এটা পৰম্পৰা আছে আৰু এই গগৈদাই খুব সুন্দৰকৈ কাঁহি ঘূৰাই কাঁহি ঘূৰা যিটো নাচ কাঁহি ঘূৰা নাচে কৈনে বাৰু হয় হয় হুঁচৰিত পৰম্পৰাভাৱে যিটো পুৰুষৰ নাচ কাঁহি ঘূৰাই হুঁচৰি শেষৰফালে সেই আপুৰুগী এটা নাচ যিটো এটা মানে আকৰ্ষণীয় নাচ সেই নাচটো চাবৰ কাৰণে মানে মানুহ গৃহস্থ বা ওচৰ পাজৰ মানুহখিনি ৰৈ থাকে সেই কাঁহি ঘূৰা নাচটো যে ইমান সুন্দৰ লাগে যেতিয়া পুৰুষ সুলভ যিটো তাণ্ডৱ নৃত্য সেই তাণ্ডৱ নৃত্যটো আমি কৰিবলৈ ৰাখিবলৈ চেষ্টা কৰি আছোঁ আমাৰ কিন্তু পুৰুষেই হুঁচৰিত কাঁহি ঘূৰাই বুলি আমি জানো আৰু পৰম্পৰা চলি আহিছে আৰু এতিয়া মই নিশ্চয় আপোনাক কোনোবা এখন মানে বিহুৰ মঞ্চত নিশ্চয় দেখা পাম বুলি ভাবিছোঁ নিশ্চয় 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 আহিম আজিতো এতিয়া বতৰ ডাৱৰীয়া ইয়াৰ অসুবিধা হ'ব ঠিক আছে কাঁহি ঘূৰা নাচটো চাম সেই কথাকেইটা আপোনাক জনালোঁ আৰু গগৈদাৰ এই কাঁহি ঘূৰা যিটো নাচ মই নিশ্চয় দেখুৱাম আপোনালোকক অনাগত দিনত আৰু কোনখন ষ্টেজত পাওঁ এতিয়া এখেতক আৰু এতিয়া আমি অন্য কথা এটা পাতোঁ এতিয়া আপুনি আৰু কথা এটা কওক বিহুৰ এতিয়া আমাৰ যিবিলাক নাচৰ যিবিলাক ভংগীমা আছে হয় হয় নাচৰ ভংগীমাৰ ওপৰত অলপ ক'ব নেকি হয় হয় নিশ্চয় আমি পুৰুষ আৰু মহিলা এতিয়া মই প্ৰথমতে আপোনাক পুৰুষৰ যিটো নাচৰ ভংগীমা হয় পুৰুষৰ নাচৰ ভংগীমাৰ ওপৰতে সুধিম হয় কওকচোন অকণ পুৰুষৰ নাচৰ ভংগীমা বুলি কওঁতে আমি সাধাৰণতে আমি কেইটামান ভংগীমাহে পুৰুষে দিয়া হৈছিলে যিকেইটা ভংগীমা বহুত সুন্দৰ লাগে নাচিবলৈ আমি এই হাতৰ তলুৱা এই গাঁঠিটো ভাঙি হাতৰ তলুৱাখন আমি ভাঙোঁ ঠিক তেনেকৈ আমি কেনেকৈ আমি ভৰিটো কেনেকৈ আমি নিওঁ ভৰিবিলাক সেইবিলাক আপোনালোকক এবাৰ কেনেকৈ আমি গ্ৰীপনি দিওঁ গ্ৰীপনি বুলি ক'ব বিচাৰিছোঁ প্ৰত্যেকটো ভংগীমাত পদচালনতে গ্ৰীপনি থাকে প্ৰত্যেকটো পদচালনা আমি গ্ৰীপ গ্ৰীপ কৰি আমি যাওঁ তাই এটা আমি গ্ৰীপনি নাচ আমি দেখাম ধৰক যিকোনো এখন বিহু নাম গালি আমি গাব নাচিব পাৰোঁ সেই নামতে আমি কৰোঁ এই মোৰে বহনা ঐ
হালি জালি টোপনি ধরে বহনা ও কুলির মাতে টোপনি ভাঙে বহনা ও ঢোলর মাতে পেপার মাতে বলিয়া করে। এইটো আমি যেটো সৰু তলুৱা ভাঙিছোঁ, আমি কাপাঙি আমি হাতখন বাহি ভিতৰ কৰি আমি বোকাই দিয়া হৈছিল। কিন্তু আমি পুৰুষসকলে যেতিয়া আমি কঁকাল ভাঙোঁ, কঁকালৰ তল অংশহে আমি ভাঙিবলৈ চেষ্টা কৰোঁ। যেনেকৈ আমি একেখাই নামকে গাই দিছোঁ বাৰু, যদিও মোৰে বহনা ও হালি জালি টোপনি ধৰে বহনা ও তুলি মাতে টোপনি ভাঙে বহনা ওই ঢোলর মাতে পেপার মাতে বলিয়া পরে। দেখিলেনে আমি এতিয়া তল অংশ ভাঙিছোঁ। পুরুষকালে যেটো কঁকাল ভঙার শৈলী, এই শৈলীটো আমি তল অংশ ভাঙিবলৈ চেষ্টা কৰিছোঁ। আৰু কিছুমান ভঙ্গিমা আমি পুৰুষক দিবলৈ চেষ্টা কৰিম। ধৰক আমি যেতিয়া ঢুলীয়াই নাচনী পুৰুষ নাচনীসকলক হুঁচৰিত মতা হয়, তেতিয়া আমি চাক চাক বুলি কওঁ। চাক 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 ঘিন চাক আমি যে এনেকৈ ৰাখোঁ, সেই নাচটো আজিকালি আমাৰ বিহুৱাসকলে নচা দেখোঁ। আমি নাচত এইদৰে কৰা দেখোঁ, বা এইখিনি আমি অসত্য বুলি ক'ব বিচৰা নাই। আমি বিহুত নাচোঁতে সাধাৰণতে আমি এনেকৈ নাচোঁ, ধৰক এহে দেউতা ঈশ্বৰৈ নাম ন ধৰিব, দায়েহে দেউতা ঈশ্বৰৈ পদত ন ধৰিব, পদত ন ধৰিব দায়। পিছত আকৌ নকওঁ, যিটো ভংগীমাটো আমাক দেখাইছোঁ, আৰু দুটামান ভংগীমা আছে। আমি যেনেকৈ নাচোঁ, আমি এ লাই হালে জালে ও লীলা বেলি বতাহে ও লীলা বেলি বতাহে ও লীলা লফা নোহা লে জাহালে লফা নোহা লে জাহালে পাতে। দেখিলে না আমি ভঙ্গিমাটো এখনত আগলেদি চাইছোঁ, আমি এই চাইছোঁ। ঠিক তেনেকৈ এনেকৈ কেইটামান ভঙ্গিমা আছে, পুৰুষসুলভ ভঙ্গিমা। আমি এই ভঙ্গিমাকেইটা যদি আমি নাচোঁ একেলগতে, আমি যেতিয়া নাচিম কিমান ভাল লাগিব, একেলগতে যদি চাৰি পাঁচজন আমি কাঁহী ঘূৰাওঁ কিমান ভাল লাগিব, হুঁচৰিটো কিমান সুন্দৰ দেখিব পাব আমাৰ। চালোঁ, খুব ভাল লাগিল সঁচাকৈ, আপুনি খুব সুন্দৰকৈ দেখালে। মোৰ কথা মনত পৰিছে, আপুনি বেয়া নাপাব, আমি বেংগালোৰত আছিলোঁ যে, বেংগালোৰত মানে আমি খেলিবলৈ গৈছিলোঁ, হয় হয় হয়, সেইটো কি 18 চন আছিল নেকি? হয় হয় হয়, 18 চন হয়। আমি হোটেলত একেলগে আছিলোঁ, হয়, তেখেতে দৌৰ মাৰিব আৰু মই মানে ফ্লৰিঙত যাম। আৰু তেখেতক আমি হোটেলত কি কৰিছিলোঁ, আমাৰ যিটো টীম আছিলে, হয়, আৰু টীমটোত আমি সকলোৱে তেওঁক কওঁ যে আপুনি মহিলা নাচ এটা দিয়ে, হয়নে? আমি টীমটোক বহুত এনজয় কৰিছিলোঁ, সেই দিনবিলাক আকৌ ঘূৰি আহক তাকে কামনা কৰিছোঁ। এতিয়া মই আপোনাক এটা কথা সুধিম, আজি যিহেতু প্ৰসংগত আহিলে, যেতিয়া আপুনি এটা পুৰুষৰ নাচটো দেখালে, এতিয়া মহিলা নাচৰ সম্পৰ্কত আপুনি ক'ব লাগিব, কিন্তু আজি ক'ব নাই, নিশ্চয় চেষ্টা কৰিম। অঁ ঠিক আছে, চেষ্টা। এতিয়া আপুনি আমাক ক'লে মহিলা নাচক বুলি ক'বলৈ ক'লে, হয়তো পুৰুষে মহিলা নাচটো যেতিয়া দেখাম সকলো বহুতে মনতে ভাল নাপাব পাৰে, আমাৰ শৰীৰত মহিলা নাচটো ফুটি নুঠিব পাৰে। তথাপিতো আমি যে মহিলাসকলে আমি প্ৰায় নচা দেখিছোঁ, আমি মহসিংহৰ যিটো ভংগীমা আমি মহিলাসকলক কেনেকৈ দেখোঁ এইদৰে দেখা হয়। আপুনি নিশ্চয় মন কৰিছে এনেকৈ নচা হয়। আমি এইটো আমি কৈছোঁ, আমি এই ভংগীমাটো আমাৰ পৰম্পৰা নাছিলে, পৰম্পৰা নাচৰ ভংগীমাটো মই কেনেকুৱা আছিলে আমি এতিয়া আপোনাৰ লগতে আমাৰ দৰ্শকসকললৈ জানিবলৈ মেলি দিছোঁ যে কোনটো বেছি ভাল লাগিব। আমি এইদৰে নাচিছে মহিলাসকলে, আমি কৈছোঁ সুৰক্ষা সমিতিয়ে মহিলাসকলৰ ভংগীমা, আমি মহসিংহৰ যিটো তাকুই শিঙীয়া মহসিংহৰ ভংগীমা, সেই ভংগীমাটো কেনেকৈ নাচিলে ভাল লাগিব, আমি এইটো বেছি ভাল লাগিব বুলি আমি আমাৰ এই নাচটো দিয়া হৈছে, আমি এই নাচটো দিয়া হৈছে। আৰু আমি যে চাওক আপোনালোকে এই নাচটো দিছে, আমি কৈছোঁ এই নাচটো দিয়ক, এই নাচটো দিলে
বেশি আকর্ষণীয় হব আর কেটামান ভঙ্গিমা আমি দিয়ে দিবলে চেষ্টা করি আমি ধরক আমার বহুতে এফালে পেটত দিয়ে এনেকে নসা দেখা যায় এফালে পেট আমার ধরক এফালে পেটত দিয়ে এইদরে খোপা দিয়া হয় কিন্তু আমি কইছো আমি বাঁ হাতখন কঁকালত দি সোঁহাতে স্পৰ্শ করে আমি মহিলা নাচর কথা কৈছো যেতে আমি যাম আমি যেফালে যাম সেইফালে চাম আমি হে দে ধরক আমি উপ অংশ ভাঙিছো আমি মহিলা সকলে আমি উপ অংশ কেনে ভাঙো আমি দেখাবলে চেষ্টা করছো আমি চেষ্টা করছো কেনে মহিলা সকলে উপ অংশ ভাগে আমি ঠিক তেনে আমার পুরুষের তল অংশ ভাঙে আগতে আমি দেখা গেল পুরুষের তল অংশ কথাটো আর একটা ভঙ্গিমা আছে আমার যদি পানি ঢৌ খেলার নিচিনা একটা নাচ আমি কেনে আমি কেনে আমার ভাল লাগবে আমি সেই নাচটো দেখাম আপনার আমি দেখালো আপনি সব দেই আমি কি ধুনকে নাচি নাচিব পারিছো সেই কথা আপনার উপর নির্ভর করব আমি এক্সপ্রেশন দিছো কোট আমি আমি সমান্তরালভাবে আনব লাগিব আমি আনি আমি ধুনকে চালো আমি আমি এইদরে এই ভঙ্গিমাটো আমি এনেকৈ দিয়া হয় গতিকে আমি এই ভঙ্গিমাটো দিবলৈ আমি চেষ্টা কৰিব লাগিব আৰু যেতিয়া আমি নাচো আমি হাতখন ঘুৰাই নাচিবলগীয়া হয় আমি যেতিয়া ফেটা হেঙৰ নিচিনা যিটো ভঙ্গিমা আমি নাচো আমি ফেটা হেঙৰ নিচিনা সমানকৈ কৰি পেলাই আমি এইদৰে হাতখন পকাই দিয়া হয় হাতৰ তলৰ লগত সৰু গাঁঠি ভাঙি আমি পকাই পকাই নচা আমি দেখিবলৈ পাওঁ পৰম্পৰা যিটো নাচ এই নাচটো আমি এনেকৈ দেখিবলৈ পাইছিলোঁ যি কি নহওক আমি আৰু যেতিয়া খোপাত ধৰা হয় আমাৰ বহুত মহিলাক আমি দেখোঁ নাচনীসকলক আমি খোপাত ধৰি এনেকৈ নচা দেখা যায় কিন্তু এই নাচটো বেছি ভাল স্বাধীনতা ৰক্ষা হ'বনে মই এটা যিটো কথা ক'ম সেইটোৰ স্বাধীনতা ৰক্ষা হ'ব আপোনালোকে মন কৰিব মই এতিয়া ধৰিছোঁ এইটো দেখাইছোঁ আমি কিন্তু কৈছোঁ আমি স্বাধীনতা ৰক্ষা কৰি আমি নাচিব লাগে গতিকে আমি দেখালোঁ আমি এইদৰে দেখালে স্বাধীনতা ৰক্ষা হ'ল আমাৰ আগৰ স্বাধীনতা ৰক্ষা হ'ল আমাৰ দেখিবলৈ ভাল লাগিলে গতিকে আমি এই কিছুমান কথা আমি জানিব লাগিব আৰু আৰু কেইটামান গিৰিপণী নাচ আছে মহিলাসকলে সাধাৰণতে ভৰিবিলাক যেতিয়া আমি গিৰিপণী নাচ ভুঁহি নাচ বুলি কোৱা হয় বহুতে ভৰিবিলাক শব্দ কৰি এইদৰে শব্দ কৰি নচা দেখা যায় কিন্তু আমি ভাবোঁ মহিলাসকলে ভৰি শব্দ নকৰাকৈ কেনেকৈ গিৰিপণী নাচ নাচে মই তাকে আপোনালোকৰ আগত দেখাবলৈ চেষ্টা বগৰী ঐ হবা জানো লগৰী ঐ দিবা জানো মৰমৰ দিবা জানো মৰমৰ মা আমিতো ভৰি গিৰিপণী কোৱা নাই আমাৰ ভৰিটো ধপধপাই উঠা নাই আমি গিৰিপণী নাচটো আমি এনেকৈ দিওঁ যিকোনো পৰচনা নিওঁতে আমি পৰচনা নিওঁতে আমি যদি নাচোঁ যদি আমি নাচি থাকোঁ আমাৰ ইয়াত এইটো এইটো এটা গিৰিপণী হ'ল আমাৰ এইটো আমি গিপ গিপকৈ গৈছোঁ আমি পদচালনা বুলনি ধরক আমি পিছলাকে গলো আমি তো আমি আমি গিপণিতে গৈছো গিপ গিপ কৈ গৈছো গিপ গিপ আমি ধরক আমি এইটো আমি লাহে লাহে আমি গৈছো আমি সকলে নিশ্চয় কথাটো আমি বুজিব পাৰিছো সেই গতিকে আমি ভাবোঁ আমাৰ এইবিলাক যদি আমি জিয়াই রাখো অতীতক জিয়াই রখা হব পরম্পরাক জিয়াই রখা হব পরম্পরাক ধৰি রাখি আমি হিপাডাল যে মজবুত কৰিব লাগে এইখিনিকে মই আজি মানে আহ্বান জনালোঁ নমস্কাৰ গগৈদাৰ ঘৰত বিহু খালোঁ কথা পাতিলোঁ গগৈদা এতিয়া আৰু কথা এটা কি বৌয়ে মানে খুব ধুনীয়া বস্তু এটা দিলে এখন চিলিং চাদৰ এখন দিছে দেই বিহু বুলি আজি গামোচা এখন দিলে আৰু বৌ কওকচোন কিবা এটা কওক আপুনি ইমান ধুনীয়াকৈ খোৱালে এতিয়া আমাক মোক খোৱালে বহুত আপুনি জনা ভাল লাগিলে আপোনাক খুব ভাল লাগিলে আকৌ লগ পাম এইবাৰ মানে বিহু বুলি লগ পাবলৈ নহয় বেলেগ ধৰণে লগ পাব ঠিক আছে আকৌ আহিব ধন্যবাদ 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 আকৌ কৈ বিহু শেষ হৈ লওক আপোনাক আকৌ মানে খেলুৱৈ হিচাপে কথা পাতিবলৈ আহিম আমিতো আকৌ যাবই লাগিব খেলিবলৈ হয় নহয় ঠিক আছে ধন্যবাদ ময়ো আজি আপোনালোকৰ মাজৰ বিদায় ললোঁ আৰু এই গগৈদাৰ এতিয়া যিখিনি আপোনাৰ মই কাঁহী নাচৰ কথা ক'লোঁ
যদি মই সুবিধা পাওঁ বিহু মঞ্চত সেইখিনি আপোনালোক দেখাবলৈ চেষ্টা কৰিম। তাৰপাছত তেখেতৰ দ্বিতীয় যিটো মই কথা ক'লোঁ যে এজন ভাল প্লেয়াৰ সেইটো মই আনিম, সেইটো কিন্তু সময় লাগিব যিহেতু এটা খেলবিলাক হোৱা নাই। আৰু তেখেতৰ নাম আছে মাষ্টাৰ্ছ এথলেটিক্সত, মানে ইণ্ডিয়াত নাম আছে তেখেতৰ। আৰু তেখেতৰ মানে সেইখিনি নকওঁ আৰু, মই পাছত কথা পাতিম সেইখিনি। আজিলৈ বিদায় ল'লোঁ, ধন্যবাদ।